আসসালামু আলাইকুম নমস্কাৰ মই শাহিদ আপুনি চাইছে দা ইউনিক অসমীয়া আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকৰ সৈতে আলোচনা কৰিম ৰঙিয়া কলেজত পিজি এডমিশনৰ বিষয়ে আজি ৰঙিয়া কলেজত পিজি এডমিশনৰ নটিফিকেশনটো প্ৰকাশ পাইছে গতিকে আজিৰ এইটো ভিডিঅ'ত আলোচনা কৰা হ'ব যে কি সাবজেক্টত পিজি কৰিব পাৰি এপ্লাই কেতিয়া ষ্টাৰ্ট হ'ব লাষ্ট ডেট কেতিয়া মেৰিট লিষ্ট কেতিয়া প্ৰকাশ পাব বা এডমিশন ফিজ কিমান এই গোটেই ইনফৰমেশন বিলাক আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকৰ সৈতে আলোচনা কৰিবলৈ গৈ আছো গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে চাই থাকিব আৰু যদি মোৰ চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এতিয়াই মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিয়ক যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে এতিয়া হক কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ প্ৰথমতে আপোনালোকক সেই নোটিছখন দেখুৱাই লম যে সেই নোটিছখনত কি লিখিছে আৰু বাকি এখিনি এক্সপ্লেইন কৰিম আপোনালোকৰ সন্মুখত এয়া চাওক ৰঙিয়া কলেজৰ PG admission notification ইয়াতে লিখিছে this is for information for all concerned that PG first semester admission for the session 2022-23 in Rangia College will be held as per following schedule 2022-23 বৰ্ষৰ PG first semester admission তলদিয়া schedule মতে হ'ব ইয়াতে চাওক কি দিছে প্ৰথমে দিছে কোৰ্স MA MSc in economics MA in Arabic MA in Boru অৰ্থাৎ তিনিটা সাবজেক্টত ইয়াতে পিজি কৰিব পৰা যায় এটা হল ইকোনমিক্স এটা হল Arabic এটা হল Boru ডেট অফ ওপেনিং অনলাইন এপ্লিকেশন অনলাইন স্টার্ট 9th আগষ্ট অৰ্থাৎ আজিৰ পৰা স্টার্ট হৈ গৈছে লাষ্ট ডেট অফ অনলাইন এপ্লিকেশন অনলাইন এপ্লাই কৰা লাষ্ট ডেট হল 14 আগষ্ট মেৰিট লিষ্ট প্ৰকাশ কৰাৰ ডেটটো হল 15th আগষ্ট আৰু এডমিশন ডেট হল 16 আগষ্ট ৰাতিপুৱা 10:30 পৰা স্টাৰ্ট হ'ব তাৰ পিছত ইয়াতে ফিজ ডিটেইলছ আছে কোনটো কোৰ্সত কিমান টকাৰ এডমিশন ফিজ MA MSc in ইকোনমিক্স যদি মাস্টাৰ ডিগ্ৰী কৰে তেতিয়াহলে 17000 পাৰ সেমিস্টাৰ এডমিশন ফিজ টোটাল সিট আছে 20টা এৰাবিকত পাৰ সেমিস্টাৰ 12000 এডমিশন ফিজ আৰু টোটাল সিট আছে 25 বৰুত পাৰ সেমিস্টাৰ 15000 এডমিশন ফিজ টোটাল সিট আছে 35 তাৰপিছত ইয়াতে কি কৈছে চাওক অনলাইন এপ্লিকেশন কৰাৰ যেটো ফৰ্ম হেয়া rangiacollege.ac.in ওয়েবসাইটত পাব মই লাষ্টত দেখুৱাই দিম ভিডিওটো লাষ্টত কেনেকৈ এপ্লাই কৰিব লাগে তাৰপিছত কোৱা হৈছে যে যিসকল ক্যান্ডিডেটৰ নাম গুৱাহাটী বিশ্ববিদ্যালয়ৰ যেটো মেৰিট লিষ্ট প্ৰকাশ পাইছে তাতে নাম আছে তেওঁলোকে এপ্লাই কৰিব পাৰে তাৰপিছত ইয়াতে কোৱা হৈছে যে ক্যান্ডিডেট সকলে যেতে এডমিশন ল'ব তেতিয়াহলে সকলো অৰিজিনাল আৰু জেৰক্স কপি ডকুমেন্টস লব লাগিব মেট্ৰিকৰ পৰা একেবাৰে হায়াৰ সেকেন্ডাৰী ডিগ্ৰী লৈকে তাৰপিছত কৈছে যে গুৱাহাটী বিশ্ববিদ্যালয়ৰ যেটো এডমিশনৰ কাৰণে এপ্লাই কৰিছিল হেতুৰ ফৰ্ম গ্যাপ সাৰ্টিফিকেট যদি আছে ইউনিক আইডি তাৰপিছত এন্টি ৰেগিং আন্ডাৰ টেকিং এইবিলাক গোটেই লব লাগিব আৰু পেমেন্ট কৰিব লাগিব এডমিশনৰ দিনা UPI গুগল পে ফোন পে এটসেট্ৰা পেমেন্ট কৰিব পাৰিব ক্যাশ পেমেন্ট লোৱা নহব আৰু কিবা ইনফৰমেশন জানিব লগা থাকিলে তেতিয়াহলে ইয়াতে কন্টাক্ট নাম্বাৰ দিছে এৰাবিকৰ কন্টাক্ট নাম্বাৰ হল 9854979610 বৰুৰ কন্টাক্ট নাম্বাৰ হল 9707328765 আৰু ইকোনমিক্সৰ কন্টাক্ট নাম্বাৰটো হল 8638627708 তাৰপিছত আৰু অফিচৰ আৰু এটা নাম্বাৰ দিয়া হৈছে 8402970399 অফিস টাইমত কল কৰিব ৰাতিপুৱা 10 বজাৰ পৰা সন্ধিয়া 5 বজালৈকে নাইবা ইমেইল কৰিব পাৰে info.rangiacollege.gmail.com আৰু ইয়াতে কৈছে মেৰিট লিষ্ট প্ৰকাশ কৰাব 15 আগষ্ট তাৰিখে গতিকে এইখিনি ইনফৰমেশন এইটো নটিফিকেশন দিয়া হৈছে গতিকে আশা কৰো আপোনালোকে ভিডিওটো চাই ভাল পাইছে যদি ভিডিওটো ভাল পাইছে ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব লগতে মোৰ চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই তেতিয়াহলে মোৰ চেনেলটো অনুগ্ৰহ কৰি সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিও আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিওবিলাক আপোনালোকে চাব পাৰে ভিডিওটো শেষলৈ চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জয় অসম জয় হিন্দ